জুবিন দা আমাৰ মাজত নোহোৱা আজি তিনিদিনৰ বেছি হৈ গ'ল আকৌ ক্লাছ ষ্টাৰ্ট হৈ গ'ল ক্লাছত গৈ আছোঁ ক্লিনিক ষ্টাৰ্ট হ'ল ক্লিনিকত গৈ আছোঁ কিন্তু যিখিনি সেই শূন্যতা অনুভৱ কৰিছোঁ সেই শূন্যতাটো কেতিয়াও পূৰ হোৱা নাই আজি তিনিদিন হ'ল তিনিদিন নহয় আৰু নাজানো অহা কেইটা বছৰলৈ সেই শূন্যতাখিনি পূৰ নহ'ব জুবিনদাৰ সেই শূন্যতাখিনি আন কোনো শিল্পীয়ে ল'ব নোৱাৰে সেইটোতো বেলেগ কথা কিন্তু যিটো অনুভৱ হৈছে শূন্যতা সেইটো মনৰ পৰা আঁতৰি যাবলৈও বহুত সময় লাগিব ডেইলি ৰুটিন মতে সকলো কাৰুকাৰ্য কৰিবই লাগিব কলেজ যাব লাগিব ক্লিনিক যাব লাগিব কিন্তু মনত যিটো সেই এক্সাইটমেণ্ট আছিলে সেইটো এক্সাইটমেণ্ট এতিয়া অনুভৱ কৰা নাই জাষ্ট যাব লাগে গৈছোঁ ক্লাছ এটেণ্ড কৰিব লাগে কৰিছোঁ ক্লাছত মনো বহা নাই ভালকৈ মনত সেই একেখন ছবি আহি আছে গৰিমা বৰ কান্দোন আহি আছে জুবিনদাৰ সেই শুই থকা ছবিখন আহি আছে মনত মই জানো এইটো কেৱল মোৰ লগতেই নহয় আপোনালোকৰ বহুতৰ লগতে এইটো হৈ আছে যেতিয়া ঊনৈছ তাৰিখে সেই খবৰটো পালোঁ তেতিয়া আমি সকলোৱে শ্বখ আছিলোঁ বস্তুটো বিশ্বাস কৰিবলৈ টান লাগিছিলে সঁচা খবৰ নে মিছা খবৰ একো গমো পোৱা নাছিলোঁ আৰু হস্পিটেলৰ একো ফটো পোৱা নাছিলোঁ যাৰ ফলত সেই দুখটো অনুভৱ কৰিব পৰা নাছিলোঁ যিহেতু চিটুৱেশ্যনটো সঁচা মিছা কি একো ধৰিবই পৰা নাই চবেই শ্বখ হৈ গৈছে গতিকে সেইদিনা মনৰ মাজত সেই হেভিনেছটো ফিল হোৱা নাছিলে নেক্সট দিন যেতিয়া জুবিনদাৰ ফটো দেখিলোঁ কফিনত তেওঁক লৈ অহা দেখিলোঁ আচল দুখ সেইদিনাহে অনুভৱ হৈছিলে ইমান গধুৰ লাগিছিলে বুকুখন ভাষা নাই ক'বলৈ কোনো শব্দ নাই আচলতে বহুতে মানুহক শ্ৰদ্ধাঞ্জলি জনায় জাষ্ট ফৰ্মেলিটিৰ কাৰণে জনায় বহুত ব্যক্তিৰ ক্ষেত্ৰত সন্মানীয় ব্যক্তিৰ ক্ষেত্ৰত কিন্তু সেই এটাচমেণ্ট ফিল নকৰে কিন্তু জুবিন দাক যেতিয়া শ্ৰদ্ধাঞ্জলি জনাবলৈ গৈছিলে তেতিয়া প্ৰতিগৰাকী মানুহে কান্দিছিলে আৰু সেই প্ৰতি টোপাল চকুপানী পূৰা জেনুৱ আছিলে আৰু সেই প্ৰতি টোপাল চকুপানী সকলোৰে অন্তৰৰ পৰা ওলাইছিলে তাত কোনোৱে আনক দেখুৱাবৰ কাৰণে কন্দা নাই বা ফৰ্মেলিটিৰ কাৰণে তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা নাই সকলোৱে অন্তৰৰ পৰা জুবিনদাৰ ফটোখনত সেৱা কৰিছে তেওঁক শ্ৰদ্ধাঞ্জলি যিছে আৰু চবেই মিলি অন্তৰৰ পৰা গাইছে মায়াবিনী এতিয়া নাজানো মনটো ভাল লাগিলে কাৰ গান শুনিম দুখ লাগিলে কাৰ গান শুনিম প্ৰেমৰ অনুভৱ হ'লে কাৰ গান শুনিম এতিয়া যেতিয়াই জুবিনদাৰ গান শুনিম যেতিয়াই তেওঁৰ কণ্ঠটো কাণত পৰিব তেতিয়াই কেৱল মনটো গধুৰ লাগিব মনত দুখ লাগিব এতিয়া আৰু তেওঁৰ সেই বিহুগীতে বিহুৰ আনন্দ নজগায় এতিয়া তেওঁৰ সেই বিহু গানত নাচিবৰ মন নাযাব তেওঁৰ সকলো গানেই সকলো কণ্ঠই মনত কেৱল শোকৰ চাদিব যেতিয়াই তেওঁৰ কণ্ঠ শুনিম তেতিয়াই তেওঁৰ ছবি শুনি চকুত ভাহি আহিব মনটো গধুৰ লাগিব নাজানো এই চিটুৱেশ্যনৰ পৰা ওলাবলৈ কিমান সময় লাগিব জুবিনদাই নোহোৱাৰ পৰা কেৱল জুবিন দাৰে গান শুনিছোঁ জুবিন দাৰে গান দোহাৰিছোঁ ৰাতি দুটা বজাত এটা বজাত ছাদত উঠি কেৱল জুবিনদাৰেই ডাঙৰকৈ গান বজাইছোঁ তেওঁৰ গানত চিঞৰি চিঞৰি গাইছোঁ অন্তৰখন পাত ওলাইছোঁ যোৱা তিনিদিন ধৰি যেতিয়াই ফেচবুক খুলিছোঁ ইনষ্টা খুলিছোঁ জুবিনদাৰ ভিডিঅ'ৰ বাদে আন বেলেগ চাবলৈ মনেই নাযায় ইউটিউব খুলিছোঁ কেৱল জুবিনদাৰ নিউজেই খুচৰিছোঁ আৰু বেলেগ একোতেই মন বহা নাই পঢ়িব টেবুলত বহিছোঁ মনোযোগটো দূৰৰেই কথা এটা লাইনো ভালকৈ পঢ়িব পৰা নাই বাৰে বাৰে সেই একেখনেই ছবি আপোনালোকে বিশ্বাস কৰে নে নকৰে নাজানো কিন্তু ৰাতি সপোনতো কেৱল তেওঁকেই দেখিছোঁ আৰু মই জানো কেৱল মই নহয় আপোনালোকৰ বহুতেও ভালকেতো শুব পৰা নাই সেইটো দূৰৰে কথা যিখিনি সময় শুইছোঁ দুই ঘণ্টা তিনি ঘণ্টা সেইখিনি সময়তো কেৱল তেওঁৰ কথাই তেওঁৰ কথাই তেওঁৰ কথাই এই চিটুৱেশ্যনৰ পৰা এই পৰিস্থিতিৰ পৰা ওলাই আহোঁতে অসমবাসীক বহুত সময় লাগিব সকলোৰে মনত এটা গভীৰ সাঁচ বহি গৈছে আচলতে আমি বহুতেই জুবিন দাক পাৰ্চনেলি নাজানো তেওঁক পাৰ্চনেলি লগো পোৱা নাই কিন্তু আমি সকলোৱে এইটো অনুভৱ কৰিছোঁ যেন আমি বৰ আপোন কোনোবা এজনক হেৰুৱাইছোঁ যি আমাৰ অন্তৰত আছিল সতদায় সেই মানুহজনক হেৰালে কেনেকুৱা অনুভৱ হয় নিজৰ আপোন এজনক যাক আপুনি সৰ্বোচ্চ উদাৰি ভাল পায় তেওঁক হেৰালে কেনেকুৱা অনুভৱ হয় সেইটো অনুভৱ কৰিছোঁ আমি সকলোৱে মই নাজানো কথাবোৰ কেনেকৈ এক্সপ্লেইন কৰে এই মনৰ ভাৱবোৰ কেনেদৰে প্ৰকাশ কৰিব লাগে যিটো অনুভৱ কৰিছোঁ সেইটো চাগে শব্দত প্ৰকাশ কৰিব পাৰি নে নোৱাৰি সেইটোও নাজানো কিন্তু কাক ক'ম কথাবোৰ কাৰোবাকতো ক'বলৈ মন যায় ন মনত থকা ভাৱবোৰ মনটো অকণমান পাতলাবলৈ কিন্তু কাক ক'ম নোৱাৰি ন কাকো ক'বলৈ সকলোৱে দুখ পাইছে সকলোৱে অনুভৱ কৰিছে সেই ফিলিংটো আৰু যিবোৰ অনা অসমীয়া আমাৰ বন্ধু আছে তেওঁলোককতো ক'লেও নুবুজিব কোনেও যিবিলাক অসমীয়া বন্ধু আছে তেওঁলোকেতো নিজেই অনুভৱ কৰিছে অনা অসমীয়াখিনি ক'লেও নুবুজিব সেই অনুভৱটো ঠিকেই আছে তেওঁলোকৰ মনত এগৰাকী অসমীয়া ছিংগাৰ হেৰাইছে এগৰাকী বলিউড ছিংগাৰ হেৰাইছে ইটছ অ'কে সিহঁতৰ কাৰণে সিহঁতৰ কাৰণে এইটো জাষ্ট আন এগৰাকী ছিংগাৰ হেৰুৱাৰ নিচিনা কথা কিন্তু অসমীয়াসকলৰ কাৰণে নহয় তেওঁক অকল এজন ছিংগাৰ এজন লেখকৰ দৰ্জা দিলেই নহ'ব তেওঁ অসমীয়াৰ চিনাকি আছিলে তেওঁ আমাৰ সকলোৰে আপোন আছিলে তেওঁ অসমৰ ৰাইজক কেতিয়াও তেওঁৰ দৰ্শক তেওঁৰ শ্ৰোতা তেওঁৰ ভিউৱাৰ্ছ হিচাপে গণ্য কৰা নাছিলে তেওঁ অসমৰ ৰাইজক প্ৰাণ উজাৰি ভাল পাইছিলে আৰু সেয়েহে অসমৰ ৰাইজেও তেওঁক সৰ্বস্ব উজাৰি ভাল পায় আৰু এই প্ৰেমৰ কোনো ধৰণৰ বিশ্লেষণ নাই তেওঁ কিমান ভাল পায় তেওঁক মানুহে কিমান বিচাৰে তেওঁ নোহোৱাৰ বেদনা কিমান অনুভৱ কৰিছে সেই কোনো শব্দক কেতিয়াও বিশ্লেষণ কৰিব নোৱাৰে কেতিয়াও আনক ক'ব নোৱাৰে সকলোৰে ডেইলি ৰুটিন ষ্টাৰ্ট হৈ গৈছে ষ্টুডেণ্টৰ স্কুল কলেজ ষ্টাৰ্ট হৈ গৈছে অফিচত কাম কৰা মানুহৰ অফিচ ষ্টাৰ্ট হৈ গৈছে সকলোৱে যাব লাগিব কৰিব লাগিব জীৱনটো চলাই নিব লাগিব কিন্তু সেই জীৱনৰ এটা কোণত সেই অন্তৰ এটা কোণত সতদাই কলা ডাৱেৰে চাতি ৰৈ যাব কাৰোবাক ঘেৰুৱাৰ বেদনা ৰৈ যাব আৰু সকলোৱে জুবিনদাৰ অভাৱ সতদায় অনুভৱ কৰিব আৰু প্ৰতিটো উৎসৱতে অনুভৱ কৰিব নাজানো এইবাৰ অসমৰ ৰাইজে কেনেদৰে ৰঙালীৰ ফাংচন এনজয় কৰিব পাৰিব কি সূতত বহাগত নাচিব পাৰিব কি সূতত বিহু কমিটি বিহু আয়োজন কৰিব ৰঙালী বিহুত সকলোৰে মনত কিমান দুখ লাগিব সেয়াও ভাবিব নোৱাৰোঁ জীয়াই থাকক সেই মহান শিল্পীগৰাকীয়ে আমাৰ সকলোৰে মনত তেওঁৰ গানেৰে তেওঁৰ ছবিৰে তেওঁৰ লিখনিৰে তেওঁ মানুহৰ মাজত বহাই থৈ যোৱা স্মৃতিৰে তেওঁ অমৰ হওক তাকেই কামনা কৰিছোঁ অসমীয়াৰ যেতিয়ালৈকে আয়ুসৰেখা আছে অসমীয়াৰ যেতিয়ালৈকে অস্তিত্ব আছে তেতিয়ালৈকে তেওঁ আমাৰ মাজত থাকিব তেওঁৰ অৱদান আমি চিৰদিন সৰিম তেওঁৰ অৱদানৰ কাৰণে আমি সততাই কৃতজ্ঞ হৈ ৰ'ম তেখেতৰ আত্মাৰ মংগল কামনা কৰিছোঁ তেখেতৰ সৎগতি কামনা কৰিছোঁ তেখেতে সৰগত সদায় সুখত থাকক তাৰে অন্তৰৰ পৰা প্ৰাৰ্থনা কৰিছোঁ এই স্বনাম ধন্য অমৰ শিল্পী তোমাৰ কাৰণে অসমীয়াৰ ৰাইজ তিৰকৃতজ্ঞ তোমাক নাজানো কি বুলি কোনে ধন্যবাদ দিব কিন্তু তুমি সদায় আমাৰ অন্তৰত থাকিবা অসমীয়াৰ স্বাভিমানত থাকিবা অসমীয়াৰ পৰিচয়ত থাকিবা তুমি আমাৰ হাত হওক তুমি আমাৰ হিয়াৰামত হওক তুমি আমাৰ সকলোৰে মৰমৰ জুবিন দা জয় জুবিন দা জয় আয় অসম